Hello everyone, hokoluke moi edi notun video le punorbar swagatam jaralu. Aji ek bishesh din. Aji ei din tute Bharatborkhoi swadhinota labh korisil. Amar matribhumi Bharatborkhoi swadhinotar 78 bochoriya jatra porikoma otikrom korar upolokkhe swadhinota jujharubi shohidokolok shraddhare smoron kori samagra deshbasilo swadhinota dibosor ajut shubhokamona janalu. আজি স্বাধীনতা দিবস উপলক্ষে আয়োজন করা বাইক রেলীর বাবে আহি আমি উপস্থিত হৈছো আজি এই যাত্রা শক্তি ড্রেক ফ্রেম আর ঐক্যরে ভরা এক সুন্দর যাত্রা হব তেনে হলে বলক আজি এই যাত্রাত আমি আগবাঢ়ি যাওঁ এতিয়া সুন্দরভাবে বাইকার সকল সাজু হৈছে গৌরবেৰে নিজৰ যাত্রাত ৰাষ্ট্ৰীয় পতাকা প্ৰদৰ্শন কৰিছে আজি কেৱল ৰাইডৰ ৰোমাঞ্চৰ কথাই নহয় দেখৰ প্ৰতি থকা আমাৰ প্ৰেম দেখুৱাইছে স্বাধীনতা দিবসৰ দিনা এই ৰেলীত অংশগ্ৰহণ কৰাৰ অৰ্থ আপোনাৰ বাবে কি এইটো আমাৰ জাতিৰ ইতিহাস আৰু আমি স্বাধীনতাক সন্মান জনোৱাৰ এক উপায় ভাৰতবৰ্ষৰ স্বাধীনতাৰ 78 বছৰ উদযাপনৰ সময়ত আমি এক গুৰুত্বপূৰ্ণ অনুষ্ঠানটো স্মৰণ কৰিবলৈ আমি সকলোৱে বিশেষ কিবা এটা কৰিব বিচাৰোঁ সেয়েহে এই বিশেষ অনুষ্ঠানবোৰৰ আঁৰত স্বাধীনতা ঐক্য আৰু সুস্থ জীৱনশৈলীৰ প্ৰসাৰ ঘটোৱা এক সুন্দৰ পদক্ষেপ হৈছে বাইক ৰেলী আয়োজন কৰা অথবা চাইকেল ৰেলী আয়োজন কৰা স্বাধীনতা দিবস উপলক্ষে আজি বাইকাৰ্ছৱ আসাম দুলিয়াজান শাখাৰ সৌজন্যত এক বাইক ৰেলী আয়োজন কৰা হয় আজি অনুষ্ঠানত ভালেকেইজন বাইকাৰ্ছে অংশগ্ৰহণ কৰিলে অংশগ্ৰহণকাৰীৰ ভিতৰত দুলিয়াজানৰ বাইকাৰ্ছৱ আসামৰ সদস্যসকল এই অনুষ্ঠানটো সফল কৰি তোলাত অংশগ্ৰহণ কৰা আৰু অৰিহণা যোগোৱা সকলোকে অশেষ ধন্যবাদ ইয়াত আৰু বহুতো ৰেলী আছে যিয়ে আমাৰ ঐতিহ্যক উদযাপন কৰে সুস্থতাক প্ৰসাৰিত কৰে আৰু আমাৰ সম্প্ৰদায়ক একেলগে ঘনিষ্ঠ কৰে প্ৰকৃততে বাইক ৰেলী অনুষ্ঠানভাগে সুন্দৰ পদক্ষেপ সজাগতাৰ ক্ষেত্ৰত আমি সকলো ব্যক্তি এই অনুষ্ঠানসমূহৰ অংশীদাৰ হোৱা উচিত কিয়নো এই ৰেলীয়ে সকলোৰে বাবে কিবা এটা আগবঢ়ায় দৃশ্যমান পথৰ পৰা আৰম্ভ কৰি সকলো ধৰণৰ অভিজ্ঞতাক আহক আমি একেলগে এনে সুন্দৰ অনুষ্ঠানবোৰৰ দ্বাৰা আমাৰ জীৱনবোৰত এক সুন্দৰ স্মৃতি গঢ়ি তোলো আৰু খন্তেক সময়ৰ পাছতে আজি বাইক ৰেলী ফ্লেগ অফ চেৰিমনিভাগ সামৰণি পৰে আৰু বাইকৰ টীমো দুলিয়াজানৰ পৰা কাজিৰঙা অভিমুখে ৰাওনা হয় আজি আমি গৌৰৱ অনুভৱ কৰিলোঁ যে আমি স্বাধীনতা দিৱস উদযাপনত আমাৰ নিজৰ অনন্য ধৰণেৰে অৰিহণা যোগাইছোঁ আমি আশা কৰিছোঁ যে প্ৰত্যেক বছৰে এনে সুন্দৰ অনুষ্ঠানবিলাক আয়োজন কৰি সকলোকে অনুপ্ৰাণিত কৰি এই অনুষ্ঠানটো আৰু ডাঙৰ আৰু ভাল কৰি তুলিব তেতিয়ালৈকে সকলোৱে এনে সুন্দৰ অনুষ্ঠানবিলাকৰ অংশীদাৰ হোৱা হওক মুক্ত সুস্থ আৰু সুখী ভাৰতৰ দিশে আজি আমি এক সুন্দৰ অনুষ্ঠানৰ সাক্ষী হৈ ৰলোঁ আজি এই বাইক ৰেলীভাগ উলিওৱা হৈছে কেৱল ৰাষ্ট্ৰ প্ৰেমৰ বাবে নহয় আমাৰ দেশৰ প্ৰেমৰ বাবেও বাইকাৰসকলে নিজৰ ইঞ্জিন ষ্টাৰ্ট কৰি পতাকাসমূহক আগুৱাই লৈ যাব স্বাধীনতা দিৱসৰ বাইক ৰেলী আৰু ফ্লেগ অফ বা এনেধৰণৰ অনুষ্ঠানবিলাকে আমাক সকলোকে একত্ৰিত কৰি স্বাধীনতাক উদযাপন কৰিছে এই বিশেষ অনুষ্ঠানত আমাৰ সৈতে যোগদান কৰাৰ বাবে অশেষ ধন্যবাদ আৰু আহক আমি স্বাধীনতাৰ মনোভাৱক জীয়াই ৰাখোঁ ৰাস্তাত আৰু ৰাস্তাৰ বাহিৰত আকৌ এটি নতুন ভিডিঅ'ত পুনৰবাৰ লগ পোৱাৰ আশাৰে ধন্যবাদ জনালোঁ